আৰ্থিক অনাটনে শিক্ষাত কেতিয়াও বাধাৰ সৃষ্টি কৰিব নোৱাৰে তাকে প্ৰমাণ কৰিলে দুলিয়াজানৰ টিংৰাই চাৰিআলি বালিজানৰ ভগীনাথ পাৰ্মে আৰু গীতালী মেডকৰ মেধাৱী কন্যা পাৰ্চনা পাৰ্মে। পেছাত এগৰাকী ৰাজমিস্ত্ৰীৰ পিতৃয়ে অতি কষ্টৰে পৰিয়াল পোহপাল কৰি অহাৰ সময়তে বিশ্বনাথ পঢ়িয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত টেঙাখাত কেন্দ্ৰৰ ভিতৰত সৰ্বাধিক ছটা বিষয়তে লেটাৰ মাৰ্কসহ 92% ডিষ্টিংচন লাভ কৰি টিংৰাই জাতীয় বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হয়। ইফালে ভৱিষ্যতে এগৰাকী সুদক্ষ চিকিৎসক হোৱাৰ সপোন পুহি ৰাখিছে পাৰ্চনা পাৰ্মে। দুলিয়াজানৰ পৰা ৰাজীৱ গগৈ, প্ৰতিবেদন, পাব্লিক প্ৰেছ। পাৰ্চনা পাৰ্মে, মই এবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত টিংৰাই জাতীয় বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। সকলো বিষয়তে লেটাৰসহ ডিষ্টিংচন নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ বাবে মই মোৰ সকলো শিক্ষক শিক্ষয়িত্ৰীৰ লগতে পিতৃ মাতৃ তথা ওচৰ চুবুৰীয়া যোনে মোক যথেষ্ট অনুপ্ৰেৰণা যোগাইছিল তেওঁলোক সকলোকে ধন্যবাদ দিব বিচাৰোঁ। মই পঢ়াৰ ক্ষেত্ৰত নিৰ্দিষ্ট সময় বান্ধি লোৱা নাছিলোঁ। যেতিয়া সময় পাওঁ বা যেতিয়া মন যায় তেতিয়া পঢ়িছিলোঁ আৰু যিখিনি সময় পঢ়িছিলোঁ সেইখিনি সময় ভালদৰে পঢ়িবলৈ চেষ্টা কৰিছিলোঁ। আৰু ভৱিষ্যতে মই এগৰাকী সফল চিকিৎসক হ'ব বিচাৰোঁ আৰু সকলোৱে মোক যথেষ্ট অনুপ্ৰেৰণা দিয়ে, তাৰ বাবে সকলোকে আকৌ এবাৰ ধন্যবাদ দিব বিচাৰোঁ। আপোনালোকৰ ছোৱালীয়ে ভাল ৰিজাল্ট কৰিছে, এইটো এই মুহূৰ্তত আপুনি কি ক'ব? নমস্কাৰ, ছোৱালীজনীৰ ৰিজাল্ট শুনি ভালেই লাগিছে। ছটা ছাবজেক্টৰ লেটাৰ লৈ ডিষ্টিংচন লৈছে, কি হৈছোঁ। আৰু তাই এতিয়া ভৱিষ্যতে এগৰাকী চিকিৎসক হ'ম বুলি কৈছে, কিন্তু আমিতো এতিয়া সাধাৰণ শ্ৰেণীৰ হেৰি ঘৰৰ সেই ছোৱালী তাই, ধৰক আমি দিন হাজিৰা কৰি খোৱা হেৰি মাক বাপেক হৈছোঁ আমি। কালি এতিয়া তাই ভৱিষ্যতে এতিয়া চিকিৎসক হ'ম বুলি কৈছে, তাকে এতিয়া আমাৰতো ইমানখিনিতো আমাৰ শক্তি নাই, যিহেতু আমাৰ ধৰক দিন হাজিৰা কৰি খোৱা ধৰক তেনেকুৱাই, আৰু ময়ো নিজে এনেকৈ কাপোৰ ব্যৱসায়ো কৰোঁ। এনেকৈ তাইক যেনে তেনে এতিয়া ইমান পৰ্যায়লৈকে লৈ আহিলোঁ, তাৰপিছত পিছৰ পৰ্যায়লৈ অলপ যদি কোনোবাই আমাক যদি অলপ সহায় সহযোগ কৰে তেতিয়া ছোৱালীজনী অলপ আগবঢ়াই লৈ যাব পাৰিম বুলি আশা এটা কৰিছোঁ।